অসম বিধানসভা চৌহদত সাংসদ বদৰুদ্দিন আজমল বিধানসভাৰ নতুন চৌহদত কেতিয়াবা উঠিছে আৰু কেতিয়াবা নামিছে কাৰোবাক দিছে বাই বাই কাৰোবাক দিছে হাই কাৰোবাৰ হতে মিলাইছে হাত পিছে ৰব কাৰ হতে হাত মিলালে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া নহয় নে হয় দেৱব্ৰত শইকীয়াৰ হতে হাত মিলালে বদৰুদ্দিন আজমলে এনেয়ে প্ৰদেশ কংগ্ৰেছ বুলিলে নামকে নুশুনে আজমলে ভূপেন বৰাক কয় পলিটিক্স নজনা বাচ্চা বুলি ৰাজনীতিৰ পথাৰত দেৱব্ৰত শইকীয়াও আজমলৰ বিৰুদ্ধে কিমান কঠোৰ খেল মাৰি থৈছে তাৰ লেখ জোখ নাই পিছে অফ কেমেৰাত বন্দী হোৱা আচল ছবিখন এয়াহে নেকি শাসকীয় দলে কোৱা কথাবোৰেই সঁচা নেকি তেখেত লোক ভাই ককাইতকৈ বেছি সম্পৰ্ক ভাল তেওঁলোকৰ এতিয়াও তেওঁলোকে কেনেকৈ গৌৰৱ গগৈ ডাঙৰীয়া নগাঁৱত ইলেকশ্যন খেলিব খোজে বদ্যুৎ বৰদলৈ ডাঙৰীয়াক লেং মাৰি নগাঁৱত ইলেকশ্যন খেলিব খোজে আৰু কেনেকৈ বদৰুদ্দিন আজমল ইয়াতে কাকো টিকট নিদিয়ে বা কেণ্ডিডেট নিদিয়ে তাৰ কাৰণে চেষ্টা কৰি আছে সঁচাকৈ কংগ্ৰেছ এআইডি ভাই ভাই নেকি ৰাজনীতিত একো কথা ধৰিবই নোৱাৰি মঙ্গলবাৰে আজমলে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ সৈতে কি মন্ত্ৰণা কৰিলে সেয়া কেমেৰাই ঢুকি পোৱাৰ বাহিৰত অৱশ্যে বাহিৰত ক'লে আমি সিএমৰ ৰিটায়াৰ কৰিছে নম্বৰ 1 দাবী আছিল আমাৰ দুবুৰি আমাৰ বিএন কলেজ 74 ইয়ার্স হৈছে এইটো মই 9 মাহ আগত জানুৱাৰীত মই সিএমৰ লগত ভেট কৰিছিলো তেখেতে ওয়াদা কৰিছিল বলে মই একটু আপগ্ৰেডিং কৰিম তে এইবাৰ এইটো বিল উঠি আছে ইউনিভার্সিটিজ বিল আহিব মই কৈছো বলে ভাই আপোনাক রিমাইন্ডার দি আছো তেখেত কৈছে আপনি কই পই দিয়া প্রেসক কই দিব পারে বলে আমি এইটো দিম নম্বৰ 2 আছিল ফ্লাড এন্ড ইৰোশন আজি অসমৰ সবচে ডাঙৰ সমস্যা তেখেত কৈছে বলে আপনি প্রিজুজক কই দিম আপনি কত লাগে কি কৰিব লাগে আমি কৰি দিম বিজেপি আজমলৰ মিটিয়ালিৰ দাবীও কংগ্ৰেছে দীৰ্ঘদিন ধৰি কৰি আহিছে কোনকার ভাই কোনকার ককাই সকলো এতিয়া হাতৰ ইয়াৰ মাজতে অৱশ্যে আজমলৰ দাবী তেওঁ বিৰোধী জোটবন্ধন ইণ্ডিয়াৰ সৈতে ফুল সাপোৰ্টত আছে আজমলৰ দাবী মোদী চৰকাৰক ঘটুৱাব শাসনলৈ ইণ্ডিয়া আহিবই হেনো हम लोग इंडिया में है इंडिया के साथ है वी सपोर्ट इंडिया इंडिया डेमोक्रेटिक पार्टी जो भी हम लोग का गठबंधन बना है आई एम विद देम एंड वी आर सपोर्टिंग বিজুদেকাৰ সহযোগত ব্যুৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট